হ্যালো হ্যালো মাইক চেক, তো নমস্কার জানাইছোঁ সকলোকে মোৰ প্ৰথম ব্লগলৈ। মোৰ নাম প্ৰিন্স, আপোনালোকে চাই আছে মোৰ চেনেল মিষ্টাৰ মহন্ত। তো আজি ব্লগ এটা বনাবলৈ চেষ্টা কৰিলোঁ। এইটো মই কলেজলৈ গৈ আছোঁ, নাজানো আজি কি ব্লগ হয়, এনেই অকণমান চেষ্টা কৰিলোঁ। কালি এইটো লগাইছোঁ মটো ব্লগিং চেটআপটো। তো ব'লকচোন আজি কলেজৰ পৰা চাই আহোঁগৈ। এইটো ভাইটি ৰখি আছে, কাম বন নাই, মোৰ চাবিটো বিচাৰি লওঁ। আজি নাজানো কেনেকুৱা ব্লগৰ ঘড়ীটো পিন্ধিব, আছে দি ঘড়ীটো পিন্ধি লওঁ। ঘড়ীটো লগাই ললো, মা গৈ থাকো, বাই বাই। সেয়া আগফালে পাই গলো, সেই স্কুটিখন বাসন্তীখন লৈ যাম মোৰ। কি চাউণ্ড কোৱালিটি আহি আছে একো ধৰিব পৰা নাই দেই। মই প্ৰথম ভ্লগ হিচাপে কি হয় একো মাথা মুণ্ড বুজি পোৱা নাই, কিবা এটা হ'বগৈ। সেইখন স্কুটিখন তেলে হৈ যাব, গেছ নাই। তো ষ্টাৰ্ট হৈ গ'ল। তো ব'লক এতিয়া কলেজৰ পৰা আহোঁগৈ এপাক, আপোনালোকক দেখাম আজি কেনেকুৱা কি এংগেল আহি আছে, মই একো ধৰিব পৰা নাই। খালি গৈ আছোঁ ব্লগটো বনাই কেনে। কি ব্লগ হয় আজি একো নাজানো গাইজ। ইফালে হৈ আছে মোৰ কলেজ দেৰি, টাইম চাওক গাইজ, 9 বাজি গুচি গ'ল। কলেজলৈ আমাৰ ঘৰৰ পৰা বেছি দূৰ নহয় বাৰু, 1 কিলোমিটাৰমান হয় চাগে, 1 কিলোমিটাৰমান হয়। তো এফালেদি এনেকৈ ওলাই আহিলোঁ ঘৰৰ পৰা, আজি এটা ব্লগ বনাবলৈ চেষ্টা কৰিছোঁ। কেনেকুৱা কি ব্লগ হয় একো নাজানো দেই মই, মানে কিবা এটা হ'ব আৰু। মোৰতো ব্লগ কৰাৰ আগৰ পৰা ইচ্ছা আছিল। এফালে আমাৰ দলৈ চুবা LB স্কুল, এখন ল'ৰা ছোৱালীবিলাক আছে ইয়াতে LB স্কুলত। এফালে যাব লাগিব, দুটা ৰাস্তা আছে, ইফালেদি যাব পাৰি, আমি এফালেদি যাম এতিয়া। মাইকৰ নইজ কেনেকুৱা আহি আছে মই সেইটো গম নাপাওঁ, গ্লাছখন মাৰি লৈছোঁ। এইফালে এইটো ৰাস্তা এটা আছে, কেমেৰা এংগলটো কেনেকুৱা হৈছে মোক জনাই দিব চবেই। এংগলটো ধৰিব পৰা নাই কাৰণ মই ৰিভিউ চাব টাইমে নাপালোঁ, মানে লগোৱাৰ পিছত তাক দেৰি হৈ গ'ল। তো গ'লক এনেকৈ গৈ থাকোঁ। তো এইফালে এখন পাই গ'লোহি আমাৰ ঘৰৰ ওচৰৰে পথাৰ, সোণাৰী গাঁও পথাৰ বুলি কয়। এইখন পথাৰতে যাব লাগিব, আৰু কেতিয়াবা যেতিয়া ঘৰত থাকি বহুত এলাহ লাগে, এইখন পথাৰতে ধুনীয়াকৈ বহি লওঁ। আপোনালোকে এটা ধুনীয়াকৈ চাই লওক পথাৰখনৰ লোকেশ্যনটো। মানে কি হ'ল, আগতে ইউটিউবত চাই থাকোঁ যে মটোভ্লগ কৰে ইউটিউবাৰবিলাকে, ভাল লাগে চাই নিজৰে। আৰু মই এবাৰ বোলো চেষ্টা কৰি চাওঁ কেনেকুৱা হ'ব লাগে মটোভ্লগ কৰিব। এইফালে আমাৰ কলেজৰে গৈ আছে, চেষ্টা এটা কৰি চাওঁ কেনেকুৱা হয়, ভাল হয়নে বেয়া হয় নাজানো গাইজ। প্ৰথমটো ব্লগ হিচাপে অকণমান দিবা, আৰু বেয়া হ'লেও লাইক দিবা, ভাল হ'লেও লাইক দিবা। তো এতিয়া পাই গ'লোহি এইফালে মেইন টাউন, কেনিবা অলপমান গ'লে পাই যাম। এইফালে গাড়ী আহি আছে, ৰখি দিওঁ অলপমান টাইম, ৰখি দিয়া দিব আপত্তি নাই। ফালে খালি হ'লে যাই দিম এতিয়া, এয়া সোমাই যাব লাগিব কলেজলৈ, সোমাই আহোঁ। ঐ নামাৰিবি দেই, দি গৈ আছোঁ এনেকৈ। এইবিলাক চব কলেজৰ ষ্টুডেণ্টছবিলাক চব গৈ আছে, তাৰ অৱস্থাটোহে বেয়া খালি আমাৰ কলেজলৈ যোৱা। দেখাই আছোঁ বলক, এয়া লগৰ এটাক লগ পাই গ'লোঁ, সি মোৰ লগত উঠিব বোলে, উঠি গ'ল সি মোৰ লগত। মানে লগৰ এটাক লৈ গ'লে মানে ভাল লাগে, অকলে অকলে চলাই যোৱাতকৈ স্কুটিখন। তো লৈ গুচি আহিলোঁ, এতিয়া গৈ আছোঁ। চব ঠিকে আছে, খালি ৰাস্তাটোৰ কাৰণে অকণমান মানে প্ৰব্লেম হয় আৰু, স্কুটিখনে বহুত কষ্ট পায় এইটো ৰাস্তাত। এইফালে এটাক লগ পাই গ'লোঁ, তুচ তুচ খাই গৈ দিয়া। এইফালে এইখন কলেজ, এইফালে চব বহি আছে। এইখন হৈছে কলেজৰ গেটখন, গেটখন আমি সোমাম, স্কুটিখন থৈ আহোঁগৈ প্ৰথমতে, স্কুটিখন ইয়াত থ'ম। স্কুটিখন থৈ কেনে আমি ধুনীয়াকৈ ক্লাছ কৰিম। তো ক্লাছ কৰাৰ পিছতহে চবকে লগ পাম দেই। তো স্কুটিখন এইখিনিতে পাৰ্ক কৰি দিলোঁ, তো ক্লাছ চাছখিনি কৰি আহোঁগৈ। ক্লাছ চাছখিনি কৰি পেলাই লগ পাই আছোঁ, বাই বাই। 1 মিলিয়ন জিলিয়ন জিলিয়ন ডিলিয়ন কোটিলিয়ন টাইমছ লেটাৰ। তো গাইজ ফাইনেলি কলেজৰ পৰা ওলালোঁ এতিয়া। মোৰতো হা এই ৰ'বা, চেনেল এটা খুলিছোঁ। তো কলেজৰ পৰা ওলালোঁ, মোৰ 12:30 বজাতে ক্লাছ শেষ হ'ল, মোক এতিয়াহে ওলাই আহিব দিছে, চ' ওলাই যাওঁ।
আজি ব্লগটো এনেকুৱাই হ'ব আৰু, ইমান একো তেনেকুৱা স্পেচিয়েল নাই। এয়া কলেজৰ পৰা ওলাই আহিছোঁ, এংগলটো কেনেকুৱা হৈ আছে মই নাজানো, এংগলটো চাই দিবা চবে। এয়া গৈ আছোঁ বাটলে, তো এতিয়া মেইন টাউন পাই গ'লোহি, এফালে মৰিগাঁও ফালে এবাৰ ফুৰি আহোঁগৈ বুলি ভাবিছোঁ। তো কলেজৰ পৰা অলপমান আহিয়ে আমি পাই যাওঁ এই মৰিগাঁও কলেজ, এইখন এইখনে হৈছে মৰিগাঁও কলেজ, মৰিগাঁও কলেজৰ এখন বাটটো, তাতে ষ্টুডেণ্টবিলাক আছে, এখন মৰিগাঁও কলেজ। তেনেকৈ চিধা যাব লাগিব, আমি চিধা গৈ থাকিব লাগিব, পাই যাম আৰু। গৈ আছোঁ আকৌ, আমাৰ ঘৰটো কলেজৰ পৰা বেছি দূৰ নহয়, কলেজৰ পৰা 1 কিলোমিটাৰ মানহে। তো মই এতিয়া কলেজৰ পৰা এপাক মেইন টাউনলৈ সোমাই আহিছিলোঁ, যদি আকৌ মেইন টাউনতে ৰিটাৰ্ণ হৈ পেলাই আকৌ ঘৰ গুচি যাম আৰু। তো এইফালেদি বুঢ়াকেইটা ঘৰ যামগৈ, আহোঁতে এইটো ৰাস্তা দি আহিছিলোঁ, এইটো ৰাস্তা দি যামগৈ আৰু। এইখিনি জেগা হৈছে গছবাৰী, এই লোকেশ্যনটো মই বিৰাট ভাল পাওঁ, গছবাৰী পথাৰ এইখিনি, এই গোটেইসোপা মানে এই পথাৰখন মই বিৰাট ভাল পাওঁ, ভাল লাগে মানে এনেকুৱা নেচাৰেল লোকেশ্যনছবিলাকত আহি ভাল লাগে। ঘৰ ওচৰতে যেতিয়া আৰু আহি যাওঁ কেতিয়াবা মন গ'লে ধুনীয়াকৈ, লোকেশ্যনটো ভাল লাগে মানে, নেচাৰটো ভাল লাগে, নেচাৰ বস্তুটো ভাল লাগে, পৰিৱেশটো যোনটো, পৰিৱেশটো বিৰাট ভাল পাওঁ মই। গতিকে মেইন টাউনটি আহি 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 আমি পাই গ'লোহি আমাৰ গাঁও দলেচিবা, এইখন সৰস্বতী থান, এইফালেদি যাব লাগিব এনেকৈ, সেয়া গৈ গৈ পাই যাম আৰু ঘৰ। আজি ব্লগটোত তেনেকুৱা বিশেষ একো দেখাব নোৱাৰিলোঁ, একো নাই বাৰু, প্ৰথম ব্লগ হিচাপে জাষ্ট এটা মানে ষ্টাৰ্টিং দিছোঁ আৰু, এনেকৈ ঘৰৰ পৰা গ'লোঁ, কলেজ কৰিলোঁ, এবাৰ মেইন টাউনখনো ঘূৰি আহিলোঁ, সেইটোৱে আৰু। নেক্সট যেতিয়া ব্লগ দিম তেতিয়া ক'ৰবাত ধৰি ফুৰিব যাম, হয় ওলাই যাম, মানে কিবা থাকিলেহে ব্লগ দিম আৰু, তেতিয়া এনেই এনেকুৱা নৰ্মেল ব্লগ তেতিয়া নবনাওঁ আৰু। আজি ভিডিঅ'টো নেজানো আপোনালোকক কি দেখাব পাৰিলোঁ, বাট এটা নৰ্মেল ব্লগ বনাব চেষ্টা কৰিলোঁ ৰাতিপুৱাৰ পৰা, এয়াই আৰু। এতিয়া ধুনীয়াকৈ ঘৰ যাওঁ, ঘৰ যাওঁ, আজি ব্লগটো এইখিনি আৰু, তেনেকুৱা একো নাই। তো ঘৰ স্কুটিখন ধুনীয়াকৈ ভৰাই দিলোঁ, ইয়াৰ ভিতৰত স্কুটি ভৰাই দিলোঁ, ষ্টাৰ্টটো কৰি দিওঁ অফ, এতিয়া যাওঁ ঘৰ। তো আজি ব্লগটো ইমানতে থাকক, যদি ভাল পালে লাইক কৰিব, শ্বেয়াৰ কৰিব মোৰ চেনেল মিষ্টাৰ মহন্ত ট্ৰাজিৰ কাৰণে। বাই বাই।